বস্ত্রনগরী শুৱালকুছিত সংঘটিত হৈছে জঘন্য ঘটনা। সমনীয়াৰ সৈতে ফুৰিবলৈ যোৱা এগৰাকী 11 বছৰীয়া কিশোৰীক ধৰ্ষণ কৰিলে নিজৰে সমনীয়াই। দুজনকৈ সমনীয়াৰ সৈতে ফুৰিবলৈ গৈছিল বস্ত্রনগরী শুৱালকুছিৰ এগৰাকী 11 বছৰীয়া কিশোৰী। নিৰ্জনতাৰ সুযোগ লৈ কিশোৰীগৰাকীক নি ধৰ্ষণ কৰে এজন সমনীয়াই আৰু তাৰ পিছতে আনজন সমনীয়াই কিশোৰীগৰাকীৰ ভিডিঅ' প্ৰস্তুত কৰে। শুৱালকুছিৰ বৰনিজৰা পাহাৰলৈ ফুৰিবলৈ গৈছিল এগৰাকী কিশোৰী, লগত গৈছিল দুজনকৈ সমনীয়া। প্ৰথম অৱস্থাত ঘৰৰ মানুহে গম পোৱা নাছিল এই কথা। ধৰ্ষণ কৰাৰ পিছত ভিডিঅ' প্ৰস্তুত কৰি কিশোৰীগৰাকীক ভাবুকি প্ৰদান কৰা হৈছিল এই কথা ঘৰত নক'বলৈ। পৰিয়ালৰ লোকক হত্যা কৰাৰ ভাবুকি প্ৰদান কৰাৰ পিছতেই আতংকিত হয় কিশোৰীগৰাকী, এই কথা লুকুৱাই ৰাখিছিল সকলোৰে পৰা। কিন্তু অৱশেষত কিশোৰীগৰাকীয়ে সকলো কথা পৰিয়ালৰ লোকক অৱগত কৰোৱাৰ পিছতেই পোহৰলৈ আহে এই জঘন্য কাণ্ডৰ কথা। ইতিমধ্যে ঘটনা সন্দৰ্ভত শুৱালকুছি থানাত এখন এজাহাৰ দাখিল কৰিছিল পৰিয়ালৰ লোকে আৰু তাৰ পিছতেই মূল অভিযুক্ত ধৰ্ষণকাৰী কিশোৰজনক গ্ৰেপ্তাৰ কৰিছে শুৱালকুছি আৰক্ষীয়ে। ইফালে আন এজন অন্যতম অভিযুক্ত এতিয়াও পলাতক হৈ আছে, যিজন অভিযুক্তই কিশোৰীগৰাকীৰ ভিডিঅ' প্ৰস্তুত কৰিছিল বিবস্ত্ৰা কৰি। ধৰ্ষণকাণ্ডৰ কথা পৰিয়ালৰ লোকক অৱগত কৰিলে ভাইৰেল কৰি দিয়াৰ ভাবুকি প্ৰদান কৰিছিল। বস্ত্ৰনগৰী শুৱালকুছিত সংঘটিত এই কাণ্ডৰ এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে। স্থানীয় লোকসকলে দাবী জনাইছে শুৱালকুছি আৰক্ষীক কোনো কাৰণত যাতে এই ধৰ্ষণকাৰী সাৰি যাব নোৱাৰে। ধৰ্ষণকাৰীক কঠোৰৰ পৰা কঠোৰতম শাস্তিৰ দাবী জনাইছে স্থানীয় ৰাইজে। ইফালে পলাতক আন এজন অন্যতম অভিযুক্ত ধৰ্ষণকাৰীৰ বিৰুদ্ধে শুৱালকুছি আৰক্ষীয়ে আৰম্ভ কৰিছে অনুসন্ধান। বস্ত্ৰনগৰী শুৱালকুছিত সংঘটিত হৈছে জঘন্য ঘটনা। সমনীয়াৰ সৈতে ফুৰিবলৈ যোৱা এগৰাকী 11 বছৰীয়া কিশোৰীক ধৰ্ষণ কৰিলে নিজৰে সমনীয়াই। দুজনকৈ সমনীয়াৰ সৈতে ফুৰিবলৈ গৈছিল বস্ত্ৰনগৰী শুৱালকুছিৰ এগৰাকী 11 বছৰীয়া কিশোৰী। নিৰ্জনতাৰ সুযোগ লৈ কিশোৰীগৰাকীক নি ধৰ্ষণ কৰে এজন সমনীয়াই আৰু তাৰ পিছতে আনজন সমনীয়াই কিশোৰীগৰাকীৰ ভিডিঅ' প্ৰস্তুত কৰে। শুৱালকুছিৰ বৰনিজৰা পাহাৰলৈ ফুৰিবলৈ গৈছিল এগৰাকী কিশোৰী, লগত গৈছিল দুজনকৈ সমনীয়া। প্ৰথম অৱস্থাত ঘৰৰ মানুহে গম পোৱা নাছিল এই কথা। ধৰ্ষণ কৰাৰ পিছত ভিডিঅ' প্ৰস্তুত কৰি কিশোৰীগৰাকীক ভাবুকি প্ৰদান কৰা হৈছিল এই কথা ঘৰত নক'বলৈ। পৰিয়ালৰ লোকক হত্যা কৰাৰ ভাবুকি প্ৰদান কৰাৰ পিছতেই আতংকিত হয় কিশোৰীগৰাকী, এই কথা লুকুৱাই ৰাখিছিল সকলোৰে পৰা। কিন্তু অৱশেষত কিশোৰীগৰাকীয়ে সকলো কথা পৰিয়ালৰ লোকক অৱগত কৰোৱাৰ পিছতেই পোহৰলৈ আহে এই জঘন্য কাণ্ডৰ কথা। ইতিমধ্যে ঘটনা সন্দৰ্ভত শুৱালকুছি থানাত এখন এজাহাৰ দাখিল কৰিছিল পৰিয়ালৰ লোকে আৰু তাৰ পিছতেই মূল অভিযুক্ত ধৰ্ষণকাৰী কিশোৰজনক গ্ৰেপ্তাৰ কৰিছে শুৱালকুছি আৰক্ষীয়ে। ইফালে আন এজন অন্যতম অভিযুক্ত এতিয়াও পলাতক হৈ আছে, যিজন অভিযুক্তই কিশোৰীগৰাকীৰ ভিডিঅ' প্ৰস্তুত কৰিছিল বিবস্ত্ৰা কৰি। ধৰ্ষণকাণ্ডৰ কথা পৰিয়ালৰ লোকক অৱগত কৰিলে ভাইৰেল কৰি দিয়াৰ ভাবুকি প্ৰদান কৰিছিল। বস্ত্ৰনগৰী শুৱালকুছিত সংঘটিত এই কাণ্ডৰ এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে। স্থানীয় লোকসকলে দাবী জনাইছে শুৱালকুছি আৰক্ষীক কোনো কাৰণত যাতে এই ধৰ্ষণকাৰী সাৰি যাব নোৱাৰে। ধৰ্ষণকাৰীক কঠোৰৰ পৰা কঠোৰতম শাস্তিৰ দাবী জনাইছে স্থানীয় ৰাইজে। ইফালে পলাতক আন এজন অন্যতম অভিযুক্ত ধৰ্ষণকাৰীৰ বিৰুদ্ধে শুৱালকুছি আৰক্ষীয়ে আৰম্ভ কৰিছে অনুসন্ধান।